নমস্কাৰ বন্ধুসকল, কি খবৰ? আশা কৰোঁ ভালে আছে। আজি মই কোনো ধৰণৰ ব্লগ লৈ অহা নাই। আজি মই আহিছোঁ আমাৰ আৰ এম টিম অফিচিয়েল ইউটিউব চেনেলৰ ফেমিলিৰ এটা সুখবৰ লৈ। আজি আমাৰ আৰ এম টিম অফিচিয়েল ইউটিউব চেনেলে অতি কম সময়ৰ ভিতৰত আজি আমি ৱাচ টাইম কমপ্লিট কৰি আমাৰ মনিটাইজেশ্যন কমপ্লিট হৈছে। তো আজি ৰাতিপুৱা মানে আমাৰ ইউটিউব চেনেলটো মনিটাইজ হৈ গৈছে। তো আজি মই বহুত আনন্দিত আৰু আমাৰ আৰ এম টিম অফিচিয়েলৰ ইউটিউব চেনেলৰ ফেমিলি বহুত আনন্দিত হ'ব লাগে সেই খবৰটো, সেইটো কাৰণে মই লৈ আহিছোঁ। গতিকে আমাৰ আৰ এম টিম অফিচিয়েলে আজি মনিটাইজেশ্যন কৰিলে, তো আজি মই বহুত আনন্দিত, কিয়নো ইমান কম দিনৰ ভিতৰত আমি মনিটাইজেশ্যন কৰিবলৈ সক্ষম হৈছোঁ। আৰু মই লাইফতো ভবা নাছিলোঁ যে ইমান কম সময়ৰ ভিতৰত ইমান ছাপোৰ্ট আৰু আমাৰ ইউটিউব চেনেলটো 4,500 ৱাচ টাইম কমপ্লিট ইমান কম দিনৰ ভিতৰত, মই ইমানখিনি ভবা নাছিলোঁ যিখিনি আপোনালোকে কৰি সম্ভৱ কৰালে। তাৰ বাবে মই মোৰ হৃদয়ৰ পৰা লাখ লাখ ধন্যবাদ জ্ঞাপন কৰিছোঁ যে ইমানখিনি আপোনালোকে ছাপোৰ্ট কৰিছে আমাক, আৰু আগলৈ এনেকুৱা ছাপোৰ্ট কৰি যাওক মই তাকে আশা কৰোঁ। আৰু আমি যাতে আৰ এম টিম অফিচিয়েলে বহুত জলদি 1,00,000 ছাবস্ক্রাইব আমি কমপ্লিট কৰোঁ তাৰে এতিয়া আশা কৰিছোঁ। আৰু আমাৰ কলেজৰ বহুতো শিক্ষাগুৰুসকলে মানে মোক বহুতো মটিভেট কৰিছে আগুৱাই যাবলৈ, বহুতো মোক মটিভেট কৰিছে, তেখেতসকলকো মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আমাৰ আৰু এজন দাদা আছে, তেখেত নহ'লেতো আজি চাগে আমাৰ ইউটিউব চেনেলো ক্ৰিয়েট কৰা নহ'লে হয়। তেখেতে আমাৰ ইউটিউব চেনেল ক্ৰিয়েট কৰিছে, তেখেতে আমাৰ চেনেলটো মনিটাইজ কৰাই দিছে, তেখেতেও বহুত মটিভেট কৰিছে আমাক। তেখেত হৈছে আমাৰ সকলোৰে পৰিচিত সাবিৰ দা। তেখেতৰ ইউটিউব চেনেল আৰু ফেচবুক পেজৰ নাম হৈছে টেকনিকেল অসম। তো টেকনিকেল অসমৰ সাবিৰ দালৈ বহুত বহুত ধন্যবাদ থাকিল যে আপুনি আমাক ইমান ছাপোৰ্ট কৰাৰ কাৰণে আমি আজি মনিটাইজেশ্যন কৰিবলৈ সক্ষম হৈছোঁ। তো আজি এটা সুখবৰ আছে আৰ এম টিম অফিচিয়েলৰ সকলো ফেমিলিলৈ, যে আমাৰ ইউটিউব চেনেল মনিটাইজ হোৱাৰ কাৰণে আমি অহা দেওবাৰে এটা সৰু এটা পাৰ্টি আমি এৰেঞ্জ কৰিছোঁ। তো পাৰ্টি উদালি বেলতলাত এটা পাৰ্টি হ'ব। তো সেই পাৰ্টিত সকলোৰে নিমন্ত্ৰণ থাকিল, আহিব আৰু পাৰ্টিটো এনজয় কৰিব। তো পাৰ্টিত বহুত ৰিপৰ্টাৰ বা বহুত ব্লগাৰ আমাৰ পাৰ্টিত আহিব, সকলোৱে আহিব, আনন্দ ফূৰ্তি কৰিম যাতে সকলো আহিব, তাৰ সকলোৰে আমন্ত্ৰণ থাকিল। আৰু এই ভিডিঅ'টো বহুত বহুত শ্বেয়াৰ কৰি দিয়ক যাতে আমাৰ আৰ এম টিম অফিচিয়েলৰ সকলো মেম্বাৰে এই ভিডিঅ'টো চাব পাৰে আৰু এই আনন্দটো উপভোগ কৰিব পাৰে। আপোনালোকক পুনৰ মই ধন্যবাদ জ্ঞাপন কৰিছোঁ যে ইমান ছাপোৰ্ট কৰিছে আমাক, মানে কি ক'ম, বহুত মানে বহুত ভাল লাগি আছে, আজি বহুত ফূৰ্তি লাগি আছে যে আমাৰ চেনেলৰ মনিটাইজেশ্যন হৈ গৈছে। আৰু আমাৰ ৰেচপেক্টেড ডাইৰেক্টৰ মিষ্টাৰ মুনৱাৰ ফাৰুকী, তেখেত যিহেতু আজি এই আমাৰ লগত এই ভিডিঅ'টোত উপস্থিত থাকিব পৰা নাই, তেখেতৰ মানে অলপ কামৰ কাৰণে তেখেত অলপ ব্যস্ত হৈ আছে, গতিকে তেখেত উপস্থিত থাকিব পৰা নাই। তেখেতো বহুত আনন্দিত হৈছে আৰু তেখেতৰ ফালৰ পৰাও আপোনালোকলৈ ধন্যবাদ থাকিল। আৰু তেখেত যিহেতু আজি উপস্থিত থাকিব পৰা নাই, নেক্সট এনেকুৱা ধৰণৰ আৰু যদি ভিডিঅ' বনাওঁ আৰু আমাৰ নেক্সট পাৰ্টিত তেখেতেও আপোনালোকক দুই এষাৰ ক'ব। তো এইখিনি আছিল আৰু এইখিনিয়ে ক'বলৈ মই আজি ভিডিঅ'টো বনাবলৈ আগবাঢ়ি আহিছোঁ। তো সকলোৱে ফূৰ্তি কৰক।